কি খবর গাইস আহিলু নতুন রিয়াকশন দিব কারণে গম পালি সাগে কার উপর রিয়াকশন করিম র ওকে নাও আম রেডি এটু নকলি হয় গাইস চিন্তা করব না লাগে আজি রিয়াক্ট করিম এমসি সাইকোর উপর আর গানর নাম হল 19 ভালে হলবে 18 নকলি সো গাইস রিয়াকশন কই দো টাইম ওয়েস্ট নকরো এমসি সাইকোর ভিডিও তো মই আগতে রিয়াক্ট করিছো আর এমসি সাইকোর চ্যানেলত গই কেনে মই র‍্যান্ডম এনে উঠাই লৈছো এটা গান 19 টু ফুনাত অলমান ভাল লাগিছে If you know what I mean. So, ito eh, start ko ito. Mc Psyko fit. She was 19. Okay. Produced by Rex. Nice. Kisalbe. Mc Psyko. It's grrrr. Yeah. Persekya. Persekya. Oh shit. She was 19 anytime fighting. Tukkuza bole mila lumo rhyming. Break up gol karon beya tur ভাই মই সঁচা কওঁ ইয়াৰ লিৰিক্সটো বহুত ভাল হয় বাট ন অলপমান ছাপৰি হ'বি বা বেয়া নাভাবি ভাই কিন্তু ইয়াৰ ষ্টাইলবিলাক মোৰ কি ক'ম আৰু বহুত গাঁৱলীয়া হয় বে সঁচা কথা ক'লে আৰু কিন্তু ইয়াৰ গানবিলাক ভাল আছে ব্ৰেক আপ হৈ গ'ল বিকজ টাইমিংটো বেয়া আছিল বোলে এন্ধাৰতো কৰি আছো শ্বাইনিং অ'কে ইয়াৰ কথাবিলাকতো দেখাতো নালাগে জৰ্ডান বোলে কিন্তু ভাল আছে ইয়াৰ লিৰিক্স বিলাক ভাল আছে অ জৰ্ডানৰ হুডি বুলি কৈছে জৰ্ডানৰ হুডি বুলি কৈছে অক্সিজেন নহয় তই মই নাযাওঁ মই মৰি মানে এইটো বেচিকেলি এটা ছোৱালীৰ কথা কৈ আছে মানে ব্ৰেকআপ হ'ল চাগে এইটো ছোৱালীৰ ওপৰত গান গাইছে চাগে চ' তাৰ ওপৰতে লিখিছে চাগে দাঁতত মোৰ গ'ল আৰু হাতত মোৰ ৰলি ৰলি মানে এইটো ঘড়ীৰ নাম এটা ৰলি হয় বহুত দাম হয় বহুত বেছি দাম বহুত বেছিয়ে দাম দাঁতত মোৰ গ'ল আৰু হাতত মোৰ ৰলি টাইম চাব নালাগে বেয়া তোৰ ঘড়ী ঘড়ীটো বেয়া হৈছে টাইম চাবই নালাগে তোৰ মানে ঘড়ীটো এনেও বেয়া ভাই ছোৱালী কিয় এৰি গলি পি তই ছোৱালীটো মানে ছোৱালীৰ কথা কৈ আছো মই মানে ছোৱালীটো কিয় এৰি গৈছে ভাই আনলাকি গাৰ্ল ব্ৰ ইমান হেণ্ডচাম ইমান ছালিয়া ইমান কুল কি গান গাই বে কি ৰেপ কৰে বে আৰু ইয়াক কিয় এৰি গৈছ বে ছোৱালী ঐ ছোৱালী কিয় চিনাকি হলো গাইজ মই বনাই ৰাখিম কুইন কিন্তু বেলেগৰ লগতে She was 19 ৰ পৰা ডাইৰেক্ট ৰাইম কৰিছে ইট ৱাজ আনচিন বুলি অ' শ্বিট ভাই এই লোকি ভাল হয় বে এই ভাল হয় মই কৈ আছো ই ভাল হয় কিন্তু ইয়াৰ ষ্টাইলবিলাক অলপমান বহুত গাঁৱলীয়া ষ্টাইল ইয়াৰ মানে ষ্টাইল মানে কি ক'ম ইয়াৰ কাপোৰ পিন্ধা ষ্টাইলবোৰ মানে যদি কুল হ'লে হয় ন বহুত ভাল লাগিলে হয় সঁচা কিয় এৰি গলি বে তই ইমান চাল মানুহ বে এমচি চাইকো
এটো গানটো শুনি মানে মোক এনেকুৱা লাগি আছিলে এমচি চাইকো বহুত ভাল পাইছিলে ছোৱালীটোক হয় ছোৱালীটো বহুত আনলাকি দেই পস্তাইছো মই জানো বাট নাই একো ৰাস্তা ও শ্বিট এইটো লাইনটো মজা দিছে হু কেয়াৰ ব্ৰ তাকে ঠিকে কৈছ এমচি চাইকো একো কেয়াৰ কৰিব নালাগে ছোৱালীৰ ওপৰত যোনে এৰি গৈছে ভাই কিয় এৰি গৈছ বে এমচি চাইকো কি চাল গান গাইবে মই সঁচাই কৈছো অনেষ্টলি গাইছ এমচি চাইকো ন ভাল গান গায় মানে ভাল ৰেপ কৰে টাইমিংছবোৰ ভাল আছে আৰু ফ্ল'টো একে লাগে মোৰ চব গানতে ফ্ল'টো একে হয় আৰু কাপোৰ কি ক'ম আৰু কাপোৰটো অলপ ছাপৰি বুলি ক'ব পৰা যায় বাট হু কেয়াৰ্ছ চল ভাই গানটোতো ভাল লাগিছে মই খালি গানটোৰ কাৰণে চুপ হৈ আছোঁ হা গান গা বাজিছে চুপ হু মে এণ্ড বাকীটো গম পাইছোৱেই চাগে আৰু কি ক'ম গাইছ এইটো ছোৱালীটো বহুত আন লাগিব কিয় এৰি গৈছ বে তই এম চি চাইকো কিয় এৰি গৈছ ইমান চাল মানুহ ইমান ভাল ৰেপ কৰে ভাই বাট হু কেয়াৰ্ছ এম চি চাইকো তই নিজৰ কাম কৰি থাক গ্ৰাইণ্ড কৰি থাক শ্বাইন কৰি থাক আৰু বাদ দে বেলেগৰ কথা ভাবিব লাভ নাই ইমান চালিয়া গান গাওঁ তই মানে সঁচাকৈ কৈছোঁ ভাল গান গায় ৰেপটো ভাল কৰে বাট অলপমান পাৰ্চনেলিটিটো চেঞ্জ কৰিব লাগিব বাদ দে এইবিলাক বাবা চাবা চিগাৰেট টিগাৰেট বাদ দে মদ চদ বাদ দে ভাই মদ খা বাট লিমিটত খা কৰিব আৰু মই কোন হয় জাজ কৰিব লগা ভাই তই কৰ যি কৰ ভালেই কৰি আছ ভাই সেইটোৱে আছো গাইজ মোৰ ৰিয়েকশ্যনটো বেছি জাজ কৰি দিলোঁ নেকি আজি দেখি হজম নাই মানে ইয়াৰ ষ্টাইলটো কিন্তু ৰেপটো ভাল কৰিছে আচল গাইজ তহঁতক যদি ভাল লাগিছে প্লিজ কমেণ্ট কৰিব নাপাহৰিবি কি লাগে নেক্সট থেংক ইউ ফৰ দ্য লাভ এণ্ড ছাপৰ্ট আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবি প্লিজ আৰু তহঁতক যদি লাগে ফেশ্বনৰ ওপৰত কণ্টেণ্ট কমেণ্ট কৰি দিবি আৰু চি ইউ নেক্সট টাইম পিছ